অসমলৈ গৌৰৱ কঢ়িয়াই আনিলে অসমৰ জনপ্ৰিয় অভিনেত্ৰী আইমি বৰুৱাই হয় বন্ধু বান্ধৱীসকল তৃতীয়বাৰৰ বাবে ক্ৰাঞ্চ ফিল্ম ফেষ্টিভেলত ৰেড কাৰ্পেটত খোজ দিলে অভিনেত্ৰী আইমি বৰুৱাই সামাজিক মাধ্যমত ভাইৰেল হৈছে তাৰে এটি সুন্দৰ মুহূৰ্ত এটি ভিডিঅ' তেওঁ দেখা গ'ল দুশ বছৰীয়া পুৰণি ফুল বচা এযোৰ মুগাৰ সাজত হাতত গামখাৰু খোপাত কপৌফুল অসমীয়া গামোচা ৰিহাৰে নিজৰ পৰিচয় স্বাভিমান লৈ স গৌৰৱেৰে এগৰাকী অসমীয়া হিচাপে খোজ দিলে তৃতীয়বাৰৰ বাবে ক্ৰাঞ্চ ফিল্ম ফেষ্টিভেল ৰেড কাৰ্পেটত এই সুন্দৰ মুহূৰ্তখিনি লৈ তেওঁ সামাজিক মাধ্যমত এটি বিশেষ পষ্ট শ্বেয়াৰ কৰিছে আৰু তেওঁ লিখিছে তৃতীয়বাৰৰ বাবে ক্ৰাঞ্চ ফিল্ম ফেষ্টিভেল ৰেড কাৰ্পেটত খোজ দিওঁতে এইবেলিও নিজৰ পৰিচয় স্বাভিমান লৈ স গৌৰৱেৰে এগৰাকী অসমীয়া হিচাপে খোজ দিলোঁ ঐতিহ্যৰে ভৰা ৰেম্পত আমাৰ ঐতিহ্য গৌৰৱক সাৱটি অসমবাসীৰ আশীষ শিৰত লৈ খোজ থৈ নথৈ আপ্লুত হ'লোঁ সঁচাকৈ অসমীয়া সাজপাৰত জোৰত তেওঁক তেখেতক খুবেই মৰম লাগিছে আৰু আমাৰ চেনেলৰ তৰফৰ পৰা তেওঁলৈ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ তেওঁ কৰ্মজীৱনত আৰু আগবাঢ়ি যাওক তাকেই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিলোঁ